1947 চনৰ 15 আগষ্ট তাৰিখে আমাৰ দেশ ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিলে। এই স্বাধীনতা পাবৰ কাৰণে বহুলোকে নিজৰ আত্মবলিদান দিছিলে, ত্যাগ কৰিছিলে। তাৰ ফলস্বৰূপেহে আজি আমি এখন স্বাধীন দেশত বসবাস কৰিব পাৰিছোঁ। এই স্বাধীনতা যদিও আমি লাভ কৰিছিলোঁ, কিন্তু এবুকু বেদনা বুকুত লৈ 1947 চনৰ 14 আগষ্ট তাৰিখে ভাৰতবৰ্ষ গোটেইখনক দুভাগত ভাগ কৰি দিয়ে। 14 তাৰিখে পাকিস্তানে স্বাধীনতা লাভ কৰে আৰু 15 তাৰিখে আমাৰ ভাৰতবৰ্ষ হয়। কিন্তু এই স্বাধীনতা লাভ কৰিবলৈ গৈ বহুতে নিজৰ দেশতে শৰণাৰ্থী হিচাপে থাকিবলগীয়া হৈছিল। কিছুমান মানুহক মাৰি পেলোৱা হৈছিল, যিহেতু তথাপিও আমাৰ দেশ স্বাধীন হৈছিল বেদনা বুকুত লৈ, কিয়নো সেই সময়তে ভাৰত আৰু পাকিস্তানক দুটা ভাগত ভাগ কৰা হৈছিল। মুছলিমসকলক পাকিস্তানলৈ নিয়া হৈছিল আৰু হিন্দুসকলক ভাৰতত ৰখা হৈছিল। 1947 চনৰ 14 আগষ্টত পাকিস্তানে স্বাধীনতা লাভ কৰে আৰু 15 আগষ্টত আমাৰ দেশ ভাৰতবৰ্ষ হয়। কিন্তু এই বেদনা এনেকুৱা আছিল যে আমাৰ ভাৰতবৰ্ষৰ কিছু লোকে নিজৰ ঠাইতেই শৰণাৰ্থী হিচাপে থাকিব লগা হৈছিল, বহুতো মাইকী মানুহে অত্যাচাৰৰ বলি হৈছিল, লগতে এনেকুৱা হৈছিল যে কিছুমানে নিজৰ দেহ ত্যাগ দিছিল নিজৰ ঠাইৰ পৰা গুচি যাবলগীয়া হোৱাৰ কাৰণে। সেই বিষাদ কিন্তু আমাৰ তেজত আমাৰ বুকুত সদায় আছে। আমি সদায় আমাৰ শ্বহীদক শ্ৰদ্ধা জনাই আমাৰ কামবোৰ কৰি গৈছোঁ। কিন্তু তথাপিও আমি নৱপ্ৰজন্ম হওক, আমি সকলোৱে কেইজনে আমাৰ শ্বহীদসকলক সোঁৱৰি চুনো, পাহৰি গৈছোঁ তেওঁলোকৰ বলিদান, তেওঁলোকৰ ত্যাগ আৰু নাজানো তেওঁলোকৰ দেশপ্ৰেমৰ কথা। হয়তো আজিৰ দিনটোত আজি যেনেদৰে আমি আছোঁ, তেওঁলোকৰ বলিদানৰ অবিহনে কিন্তু এই জীৱন আমাৰ সাৰ্থক কেতিয়াও নহয়। হয়তো তেওঁলোক নোহোৱা হ'লে আমি আজি স্বাধীনতা নাপাবও পাৰিলোহেঁতেন। আমি হয়তো আজিৰ দিনত ব্ৰিটিছৰ তলতীয়া হৈ থাকিবলগীয়া হ'লহেঁতেন। আমি সেই উশাহ মুক্তভাৱে উশাহ ল'ব নোৱাৰিলোহেঁতেন। সেয়ে আজি মই তাৰ অলমতে এখন কিতাপৰ বিষয়ে ক'বলৈ আহিছোঁ। নমস্কাৰ, মই মৃদুস্মিতা। মোৰ চেনেল আসামিজ বুক টিউবাৰ। এই চেনেলৰ জৰিয়তে মই অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ। যদি আপোনালোকে ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ঘণ্টাটো প্ৰেছ কৰিব, যাতে মই এতিয়া প্ৰতিটো ভিডিঅ' মই আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায়। এই ভিডিঅ'টোত ক'ব খোজা আজি কিতাপখনৰ নাম হ'ল মৃত্যুঞ্জয়। 1979 চনত জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমখন উপন্যাস হ'ল মৃত্যুঞ্জয়। লিখিছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই 1942 চনত ঘটা কিছুমান কাহিনীৰ ওপৰত ভিত্তি কৰি এই কিতাপখন লিখি উলিয়াইছিল। ইয়াৰ চৰিত্ৰসমূহ কাল্পনিক, তথাপিও সেই সময়ত ঘটা কিছুমান ঘটনাৰ ওপৰত নিৰ্ভৰ কৰিহে এই উপন্যাসখন লিখি উলিয়াইছিল তেওঁ। এই কিতাপখনৰ কথা ক'বলৈ পাই মই বিৰাটেই এক্সাইটেড, কিয়নো সেই সময়ত আমাৰ নগাঁও জিলাৰ লোকসকলেনো কেনেকৈ স্বাধীনতাৰ হকে মাতিছিল, কেনেকৈনো স্বাধীন কৰি তুলিলে আমাৰ যে নগাঁৱৰ বা অসমৰো যে কিছু স্বাধীনতা আন্দোলনৰ ক্ষেত্ৰত এটা বলিষ্ঠ অৱদান আছে, সেই বিষয়ে এই কিতাপখনত পোৱা গৈছে। আৰু মই একেবাৰে বেছি ভাল লগা কথা, মোৰ জন্ম জেগা, মোৰ মাতৃভূমি কামপুৰৰ কথা ইয়াত বিশেষকৈ উল্লেখ কৰিছে। মোৰ খুবেই প্ৰিয় এইখন উপন্যাস। যেতিয়া মই ভাবিছিলোঁ যে মই এইখন দিম, তেতিয়াই মানে মোৰ মনটো কিবা বেলেগ ভাল লাগি আছিলে, যে কিয়নো এইখনৰ বিষয়ে যদি কিছুৱে জানে হয়তো আমাৰ শ্বহীদসকলৰ বিষয়ে অলপ হ'লেও জানিব, কিছু ঘটনা তাৰ আলমত লিখা এই ঘটনাবোৰৰ কথা জানিলেও মনটো হয়তো সকাহ পাব, কিয়নো আমি তেনে এক পৰ্যায়ৰ পৰা আহি এই পৰ্যায়ত উপস্থিত হৈছোঁহি। সেয়ে আহোঁ এইখন কিতাপৰ বিষয়ে কিছু ক'বলৈ। এই কিতাপখনৰ চৰিত্ৰসমূহ কাল্পনিক যদিও ইয়াত বিভিন্নটা চৰিত্ৰ দেখিবলৈ পোৱা যায়, যেনে ধনপুৰ লস্কৰ, ডিমি, ভি ভি ৰাম, গোহাঁই, গোহাঁইৰ পত্নী, লগতে সুভদ্ৰা, এনে বিভিন্ন চৰিত্ৰ যিয়ে স্বাধীনতা আন্দোলনৰ সময়ত বিৰাট ডাঙৰ অৱদান আগবঢ়াই গৈছে আমাৰ বাবে। আমাৰ দেশৰ স্বাধীনতা আনিবলৈ যোৱাৰ সময়ত দুটা পন্থী আছিল, এটা আছে অহিংস পন্থী আৰু এটা হৈছে আজাদ হিন্দ ফৌজ। আজাদ হিন্দ ফৌজৰ নেতৃত্ব লৈছিলে সুভাষ চন্দ্ৰ বসুৱে আৰু অহিংস আন্দোলন গঢ়ি তুলিছে আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীয়ে। এই কিতাপখনত দুয়োটাৰ সংমিশ্ৰণ দেখা যায়। তেওঁলোকে হিংস পথ লয়, অহিংস পথ লয়, কিন্তু যেনেদৰেই নহওক যাতে দেশলৈ স্বাধীনতা ঘূৰি আহে তাৰ বাবে তেওঁলোকে প্ৰচেষ্টা চলাই আহে। সেই ধৰ্ষণৰ প্ৰতিশোধ ল'বলৈ গৈ তেওঁলোকে স্বাধীনতা আন্দোলনৰ মাজেৰে কেনেকৈনো ৰেল লাইনচ্যুত কৰিছিলে সেই বিষয়ে এই কিতাপখনত জানিব পাৰিব। আৰু লগতে সেই
উপন্যাসখন মানে এই মৃত্যুঞ্জয় উপন্যাসখনৰ নারীর এক প্রবল ভূমিকা দেখা যায় যে নারীও এই স্বাধীনতা আন্দোলনৰ কারণে পিছ পৰি থকা নাছিলে। আমাৰ দেশৰ কনকলতা, ভোগেশ্বৰী ফুকননি, মূলা গাভৰুৰ দৰে তেওঁলোকেও এক বলিষ্ঠ অবদান আগবঢ়াই গৈছে। এই উপন্যাসখনত লাষ্টলৈ কি হয়গৈ, তেওঁলোকে বহুতে যুঁজি যুঁজি যেতিয়া এক পৰিকল্পনাৰ পৰিপ্ৰেক্ষিতত গোহাঁইৰ পত্নী ডিমি, কলি বাইদেউ, লগতে ৰূপনাৰায়ণ আদি বহুতো কেৰেক্টাৰ আছে যিবিলাকে এই লাইনচ্যুত কৰাত বলিষ্ঠ অৱদান আগবঢ়াইছিল। আৰু লগতে লাইনচ্যুত হোৱাৰ পিছত ধনপুৰ আৰু গোহাঁই মৃত্যুবৰণ কৰে। এই মৃত্যুবৰণৰ পাছত সেই অঞ্চলটোত যেনে এটা প্ৰতিক্ৰিয়া হৈছিল, সকলোৰে মিলিটেৰীয়ে আহি সকলোৰে ঘৰ দুৱাৰ গাঁও আদি জ্বলাই ছাৰখাৰ কৰি দিছিল, মানুহক বিচাৰি ফুৰিছিল, আৰু তেওঁৰ লগৰ যিবোৰ সংগী আছিল তেওঁলোককো ফাটেকলৈ নি পেলাই জেল দিয়া হৈছিল। আৰু সেই জেলৰ পৰিপ্ৰেক্ষিতত লাষ্টলৈ আহি আহি প্ৰত্যেকজনে ব্ৰিটিছৰ হাতত বা মিলিটেৰীৰ হাতত ধৰা পৰে, আৰু ধৰা পৰাৰ লগে লগে লাষ্টত থাকে ৰূপনাৰায়ণ। আৰু ৰূপনাৰায়ণে তেওঁৰ যিজনী ছোৱালীৰ বিয়া পাতিবলৈ কথা দি থৈছিল তেওঁক বেলেগলৈ বিয়া দিয়াৰ মুহূৰ্তত সেই তাইৰ ঘৰ আহি ওলাই আহি তেওঁৰ দেউতাকেও তেওঁক সহায় কৰে, তেওঁ যোনখিনি ঠাইত আছিল তাৰ পৰা তেওঁ কলিয়াবৰলৈ পলাই যাব খুজিছিল। সেই এনেকেই পলাই যাবলৈ খোজা মুহূৰ্ততে পুলিচে তেওঁলোকক জব্দ কৰিছিল। আৰু লাষ্টলৈ এইটো হোৱা দেখা যায় যে মানুহ ইমান স্বাধীনতাৰ প্ৰতি আগ্ৰহী হৈ গৈছিল, ইমান মানুহৰ খুব আছিল যে তেওঁলোকে স্বাধীনতা লাভ কৰিব, সেয়ে বহুত লোকে এই স্বাধীনতাত জঁপিয়াই পৰিছিল। আৰু জঁপিয়াই পৰাৰ লগে লগে পুলিচে তেওঁলোকক কণ্ট্ৰল কৰিব পৰা নাছিল, মিলিটেৰী কণ্ট্ৰল কৰিব পৰা নাছিল। অৱশেষত দাৰোগাই, সেই ডিষ্ট্ৰিক্টৰ দাৰোগাই আত্মসমৰ্পণ কৰিছিল, মানে কি কৰিছিল, পদচ্যুত হৈ গৈছিল। আৰু তেনেকৈ এই সংগ্ৰাম আগবাঢ়ি গৈ আছিল। যিসকল লোক মৰিছিল সেই মৰা ঠাইৰো বেলেগ এজন বলিদান দিছিল, আৰু যোনজনে এক নিৰ্দিষ্ট অৰিহণা যোগাই গৈছিল তেওঁকো শ্ৰদ্ধা সোঁৱৰিয়ে তেওঁলোকে আকৌ নিজৰ স্বৰাজৰ দিশত বা স্বাধীনতা আন্দোলনৰ দিশত আগুৱাই গৈছিল। এনেকৈয়ে নাৰীৰ বলিষ্ঠ ভূমিকা এইখনত দেখিবলৈ পোৱা যায়। ইয়াৰ ডিমিবাই, কলিবাই আৰু লাষ্টলৈ অনুপমা নামৰ এগৰাকী চৰিত্ৰই তেওঁৰ নিজৰ পত্নী হৈও নিজৰ পুলিচ স্বামীক তেওঁলোকে হত্যা কৰাৰ পিছতো সেই যিজন স্বৰাজৰ লগত জড়িত লোক আছিল তেওঁলোকক ইমান এনেকৈ সহায় কৰিছিল যে তেওঁলোককো স্বাধীনতা লাগে, তেওঁলোকেও স্বাধীনতা ভাল পাইছিল, যে বিচাৰিছিল আমিও স্বাধীনতা পাওঁ, আমিও মুক্ত মনে ঘূৰি ফুৰিব পাৰোঁ। এই উপন্যাসখনত যিবোৰ লোকে লাইনচ্যুত কৰিছিল তেওঁলোকে এনে এক পৰিকল্পনা কৰিছিল যাতে মিলিটেৰীসকলৰ যিবোৰ আমাৰ দেশৰ পৰা লৈ যোৱা সামগ্ৰী আছিল, চাহপাত আছিল, কয়লা আছিল, খাৰুৱা তেল আছিল, যিবোৰ বাহিৰলৈ ৰপ্তানি কৰিছিল সেইবোৰ যাতে বন্ধ হওক, আমাৰ দেশে নিজেই নিজৰ উৎপাদন বৃদ্ধি কৰি নিজৰ আমদানি কৰক, নিজেই ৰপ্তানি কৰক, লগতে নিজৰ অৰ্থনৈতিক সামৰ্থ্য গোটাই তোলক, সেয়ে সেই সময়তে সেইবোৰ কথাৰ চিন্তাৰ অগ্ৰগণি ঘটিছিল। আৰু যাতে আমাৰ দেশে কেতিয়াও বেলেগৰ তুলনাত পিছ পৰিব নালাগে সেই কথা এই উপন্যাসখনত বাৰুকৈ অনুভৱ কৰি দেখাইছে যে নিজৰ জাতি, নিজৰ মাটি, নিজৰ স্বাৰ্থ আমাৰ কাৰণে কিমান প্ৰয়োজন। সঁচাকৈ এই উপন্যাসখন পঢ়ি মোৰ নিজৰ গানো সিঁয়ৰি গৈছিল। মানে এনেকুৱা এক পৰ্যায়ত আমি উপস্থিত হৈছোঁহি, তেওঁলোকৰ যি বলিদান আমি কল্পনাও কৰিব নোৱাৰোঁ যে আমি আজি এই পৰ্যায়ত আছোঁ। ইমান ভাল লগা এখন উপন্যাস, আপোনালোকে যদি নপঢ়ে ইয়াৰ বিষয়ে কেতিয়াও নাজানে। আৰু মই কওঁ যে নিজৰ যদি জাতিক ৰক্ষা কৰিব লাগে, নিজৰ জাতিক বচাব লাগে, তেতিয়াহ'লে নিজৰ জাতিৰ ইতিহাসটো জনা আমাৰ খুবেই প্ৰয়োজন। যদি আমি জাতিৰ ইতিহাস নাজানো, আমাৰ নিজৰ ইতিহাস নাজানো, আমাৰ কিন্তু অস্তিত্বই নাইকিয়া হৈ যাব। মই মোৰ ফালৰ পৰা কওঁ যে আপোনালোকে এইখন কিতাপ পঢ়ক, কিয়নো আমি এইখন কিতাপৰ জৰিয়তে অলপ হ'লেও জানিম যে আমাৰ অসমীয়া সমাজ বা অসমীয়া জাতিয়ে দেশৰ স্বাধীনতা আন্দোলনৰ হৈকে কেনেকৈনো কি কৰিছিল। কিয়নো দেশৰ ইতিহাস অবিহনে আমি কিন্তু সম্পূৰ্ণ নহয়। আমাৰ নিজৰ দেশৰ বা জাতিৰ যদি ৰক্ষা কৰিব লাগে, যদি স্বাৰ্থ ৰক্ষা বা জাতিৰ হকে যদি কিবা কৰিবলগীয়া হয়, তেনেহ'লে আমি দেশৰ ইতিহাস জনাটো খুবেই প্ৰয়োজন। আপোনালোকে যদিও কিতাপৰ প্ৰতি আগ্ৰহী নহয়, মই কওঁ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক, লগতে মই নহ'লেও বেলেগ বুক টিউবাৰৰ চেনেলবোৰ ছাবস্ক্ৰাইব কৰি লওক, যাতে আমাৰ অসমীয়া সাহিত্যক আমি জানিব পাৰোঁ, আগুৱাই নিব পাৰোঁ। আমাৰ সাহিত্যই আমাৰ জীৱন, সাহিত্যই আমাৰ সকলো। যদি আমাৰ সাহিত্যক যদি আমি একাষৰীয়া কৰি থওঁ, তেতিয়াহ'লে কিন্তু আমি জীৱনত আগুৱাই যোৱাত হেঙাৰ হিচাপে দেখা দিব পাৰে। সেয়ে কিতাপবোৰ পঢ়ক, মই কওঁ
মোৰ যদি চেনেলৰ জৰিয়তে আপোনালোকে কিবা কিতাপ জানিব বিষয়ে জানিব খোজে তেতিয়াহ'লে মোক আপোনালোকে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব পাৰে আৰু মোক জনাব যে এই কিতাপখনৰ বিষয়ে শুনি আপোনালোকৰ কেনেকুৱা লাগিলে আৰু কিবা কিতাপৰ বিষয়ে যদি জানে বা মোক জনাব খোজে আপোনালোকৰ কিছুমান নিৰ্দিষ্ট মন্তব্য থাকে তেতিয়াহ'লে নিশ্চয়কৈ মোৰ কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাওক আৰু কিবা কিতাপৰ বিষয়ে জানিবলৈ থাকিলে মোক আপোনালোকে জনাওক আৰু ধন্যবাদ মোৰ চেনেলটোক এনেকৈ মৰম দিয়াৰ বাবে নমস্কাৰ।